Hello everyone, মই অংকিতাই মোৰ চেনেলৰ নতুন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছো। আজি এটা বৰালি মাছৰ ৰেচিপি লৈ আহিছো। মইনো কেনেকৈ বৰালি মাছ বনাওঁ তাকে আপোনালোকক দেখুৱাম বুলি ভাবিলো। আহকচোন তেনেহলে ভিডিঅটো ষ্টাৰ্ট কৰো। প্ৰথমতে এটা কেৰাহীত মই মাছ কিটুকুৰা লৈ লৈছো। মাছখিনি ফ্ৰাই নকৰাকৈ কেঁচাকেই বনাম মই। যিসকলে বৰালি মাছ ফ্ৰাই কৰিবলৈ মোৰ দৰে ভয় খায় তেওঁলোকৰ কাৰণে এইটো এটা সুন্দৰ ৰেচিপি। ইয়াতে এতিয়া মিহিকৈ কুটি থোৱা পিঁয়াজ অলপ দি দিছোঁ, আদা নহৰুৰ পেষ্ট দিছোঁ আৰু এটা ডাঙৰ বিলাহী কাটি থৈছিলোঁ সেইটো দি দিছোঁ। আধা চামুচ জালুকৰ গুড়ি দিছোঁ। অকণমান হালধি দিছোঁ। সোৱাদ অনুসৰি নিমখ দিছোঁ। সৰু চামুচেৰে এক চামুচ জিৰা গুড়ি দিছোঁ। সৰু চামুচেৰে এক চামুচ ধনিয়া গুড়ি দিছোঁ। কেইটামান গোটাকে কেঁচা জলকীয়া দি দিছোঁ। ইয়াতে এতিয়া মই কেঁচা মিঠাতেল অলপ দি দিছোঁ আৰু আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে হাতেৰে গোটেইখিনি ধুনীয়াকৈ সানি দিম। মছলাখিনি যাতে মাছখিনিত ভালকৈ সোমাই যায় তেনেকৈ ধুনীয়াকৈ সানি দিব লাগে। সানি পেলাই আধা ঘণ্টা এক ঘণ্টামান মেৰিনেট হ'বলৈ দিব লাগে। কিন্তু মই এতিয়া বনামেই যেতিয়া মই মেৰিনেট নকৰোঁ আৰু। এতিয়া ইয়াত মই জোখমতে পানী দি দিছোঁ। অকণমান হাতেৰে মই এইখিনি মিলাই দিছোঁ। এতিয়া এইখিনি মই গেছত পাতি দিম। মাছখিনি গেছত পাতি দিলোঁ। এতিয়া ঢাকন দি পেলাই গেছটো চিমত দি 10 মিনিটৰ কাৰণে হ'বলৈ দিম। এয়া মাছখিনি ধুনীয়াকৈ উতলি আছে। এতিয়া মই এপিচ এপিচকৈ লাহে লাহে মাছখিনি ওলটাই দিম। মাছখিনি উলটিয়াই হৈ গ'ল। এতিয়া আকৌ ঢাকন দি পেলাই 5 মিনিটৰ কাৰণে সিজিবলৈ দিম। এয়া মাছখিনি হৈয়ে গ'ল আৰু। ইয়াতে এতিয়া মই কুটি থোৱা মানধনিয়া অলপ দি দিছোঁ। অলপমান মাছখিনি লৰাই দিছোঁ। এয়া মোৰ মাছ ৰেডি হৈ গ'ল। আজিৰ ৰেচিপিটো আপোনালোকেও ট্ৰাই কৰিব, খুব ধুনীয়া হয় খাবলৈ। আৰু কেনেকুৱা হ'ল মোক জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।